আনটা গুৰুত্বপূৰ্ণ প্ৰসংগ হৈছে ভুয়া কল সেন্টাৰ কাণ্ড একেলগে জামিন লাভ কৰিলে 53 অভিযুক্ত প্ৰতি সপ্তাহতে ক্ৰাইম ব্ৰাঞ্চত হাজিৰ হ'ব লাগিব অভিযুক্ত 26 ডিসেম্বৰলৈ ক্ৰাইম ব্ৰাঞ্চত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে অভিযুক্তসকলৰ বেছিভাগে বহিৰাজ্যৰ নিবনুৱা গুৱাহাটীৰ হোটেলে হোটেলে বাহৰ পাতিছে এই সকল অভিযুক্ত বিভিন্ন ওয়েবসাইটত বিজ্ঞাপন দেখি চাকৰিৰ বাবে আহিছিল অসমলৈ বিপিঅ'ত চাকৰি দিম বুলি মাতি অনা হৈছিল অভিযুক্তসকলক বিপিঅ'ৰ বিপৰীতে কল চেণ্টাৰত কামত লগোৱাইছিল অভিযুক্তসকলক মাষ্টাৰ মাইণ্ড ডেভিড ৰাজন আৰু দিব্যমে বহুৱাইছিল কল চেণ্টাৰত অভিযুক্তসকলৰ 99% আছিল উচ্চ শিক্ষিত নিবনুৱা বৃহৎ গেংটো চলাই থকা মূল অভিযুক্ত সুশীল সাদিক এতিয়াও পলাতক কিন্তু এইসকল অভিযুক্ত যিসকল বহিৰাজ্যৰ পৰা আহিছিল বেছিভাগ আৰু সেই বহিৰাজ্যৰ পৰা অহা এইসকল অভিযুক্ত চাকৰি কৰিম বুলি অসমলৈ আহিছিল তেওঁলোকক কোৱা হৈছিল যে বিপিঅ' চেণ্টাৰত তেওঁলোকক কাম দিয়া হ'ব কিন্তু তেওঁলোকক বিপিঅ'ৰ সলনি এনেধৰণৰ কল চেণ্টাৰসমূহত কাম দিয়া হ'ল এইসকল বেছিভাগে নিবনুৱা 99% আছিল বহিৰাজ্যৰ য'ত বিভিন্ন প্ৰান্তৰ উত্তৰ প্ৰদেশ মেঘালয় বা আন আন ৰাজ্যৰ পৰা আহিছিল এইসকল লোক আৰু একেলগে ইতিমধ্যে 53 অভিযুক্তই জামিন লাভ কৰিছে কিন্তু প্ৰতি সপ্তাহতে ক্ৰাইম ব্ৰাঞ্চত হাজিৰ হ'ব লাগিব এইসকল অভিযুক্ত 26 ডিচেম্বৰলৈকে ক্ৰাইম ব্ৰাঞ্চত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে এই অভিযুক্তসকলক আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি সেইটো খবৰ লাভ কৰিম বিৰিঞ্চিৰ পৰা বিৰিঞ্চি ইতিমধ্যে ভুৱা কল চেণ্টাৰ প্ৰসংগ পুনৰবাৰ উত্থাপন হৈছে আৰু য'ত অভিযুক্তসকল যিসকলে বেছিভাগে বহিৰাজ্যৰ পৰা আহিছিল 53 অভিযুক্ত ইতিমধ্যে তেওঁলোকে জামিন লাভ কৰিছে আৰু সেইটোৱা খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু বহিৰাজ্যৰ আছে গোটেইখিনি গতিকে তেওঁলোকে এতিয়া হাজিৰ হ'ব লাগিব গতিকে অসমতে থাকিব লাগিব এইসকল নিশ্চয় ৰশ্মিতা যে আচলতে ভুৱা যি কল চেণ্টাৰ মানে অসমত গুৱাহাটীত প্ৰধানকৈ স্থাপন কৰি যে আন্তঃৰাষ্ট্ৰীয় যিসমূহ আন্তঃৰাষ্ট্ৰীয়ভাৱে আচলতে তেওঁলোকে এটা প্ৰবঞ্চনা কৰিছিল বিভিন্ন ৰাষ্ট্ৰৰ মানুহক তেখেতসকলে ফোনযোগে আচলতে ট্ৰেপিং কৰে আৰু টেপ কৰাৰ পিছত যিধৰণে প্ৰবঞ্চনা কৰে সেই তাৰ বাবে গুৱাহাটী মহানগৰীত বাহৰ পাতি একাংশ লোকে আচলতে সেই কল চেণ্টাৰসমূহ চলাই নিয়া যি কৰিছে আৰু সেই সমগ্ৰ তথ্য যিখিনি সময়ত আচলতে ক্ৰাইম ব্ৰাঞ্চে লাভ কৰিছিল তাৰ পাছত যেতিয়া অভিযান চলিছিল তাত দেখা পোৱা গৈছিল প্ৰায় 53 নিবনুৱা যুৱক যুৱতী গ্ৰেপ্তাৰ হৈছিল সেই কিন্তু মূল অভিযুক্ত কিন্তু আজি তাৰিখত কিন্তু গ্ৰেপ্তাৰ কৰিব নোৱাৰিল আৰু দেখা গৈছে যে সমগ্ৰ তদন্ত প্ৰক্ৰিয়া যেতিয়া গৈ এগৰাকী আৰক্ষী অধীক্ষকৰ লাইনত যেতিয়া গ'ল সেইটো সেয়া আছিল কাছাৰৰ এগৰাকী আৰক্ষী অধীক্ষক তেখেতৰ ফালে যেতিয়া তদন্ত প্ৰক্ৰিয়া যেতিয়া গতি গ'ল তেতিয়াই কিন্তু সেই সমগ্ৰ তদন্ত প্ৰক্ৰিয়া স্থবিৰ হৈ পৰিল আৰু দেখা পোৱা গৈছে যে সেই সময়ত সেই কল চেণ্টাৰৰ মুৰব্বী আচলতে কেনেধৰণে আৰক্ষী বিষয়াক উপঢৌকন দিছিল কেনেধৰণে গাড়ী উপহাৰ দিছিল সেই সকলোখিনি কথা যেতিয়া পোহৰলৈ আহিল তেতিয়াই আচলতে তদন্ত থমকি ৰ'ল আৰু দেখা পোৱা গৈছে এইসকল নিবনুৱা যুৱক যুৱতীয়ে সেই সময়ত যেতিয়া বিজ্ঞাপন দেখিছিল বিপিঅ'ৰ যি বিজ্ঞাপন আৰু তেখেতসকলে যেতিয়া বহিৰাজ্যৰ পৰা আহিছিল ইয়াত কাম বিচাৰে তেতিয়া তেখেতসকলে দেখা পোৱা গৈছিল যে তেখেতসকল আচলতে সেই কল চেণ্টাৰসমূহত নিয়োগ কৰা হৈছিল উচ্চ শিক্ষিত যুৱক যুৱতী আছিল আৰু তেখেতসকলক সেই প্ৰবঞ্চনাৰ সেই যিখন জাল সেই জালত আচলতে ভৰি দিয়াইছিল বহু লোকক তেওঁলোকে নিশা দিনৰ ভাগত নহয় নিশাৰ ভাগত সেই কামসমূহ চলিছিল গতিকে তেনে ক্ষেত্ৰত যিহেতু ক্ৰাইম ব্ৰাঞ্চৰ যিসকল আছে তদন্তকাৰী বিষয় আছে তেখেতসকলে সময়ত আচলতে চাৰ্জশ্বীট দিব পৰা নাছিল পৰ্যাপ্ত চাৰ্জশ্বীট দিব পৰা নাছিল যাৰ বাবে এই 53 যুৱক যুৱতী অভিযুক্তক আচলতে ন্যায়ালয়ে তেখেতসকলক জামিন দিছে আৰু জামিন দিছে যদিও তেখেতসকলৰ লগত কেইবাটাও চৰ্ত ৰাখিছে যে প্ৰতি সপ্তাহত তেখেতসকলে ক্ৰাইম ব্ৰাঞ্চত গৈ তেখেতসকলে হাজিৰ হ'ব লাগিব তেখেতসকলৰ বহু সময় আচলতে ক্ৰাইম ব্ৰাঞ্চত তেখেতসকলে কটাব লাগিব তদন্তকাৰী বিষয়ে হয়তো আৰু বহু জেৰা কৰিব পাৰে তেখেত গতিকে বহুকেইটা চৰ্ত সাপেক্ষে এইসকল যুৱক 53 অভিযুক্তক আচলতে এই মুহূৰ্তত জামিন প্ৰদান কৰিছে নিশ্চয় বিৰিঞ্চি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁলোকে বিজ্ঞাপন দেখি আহিছিল গতিকে যে তেওঁলোকে ভুৱা কল চেণ্টাৰত কাম কৰি আছিল বা যিসমূহ তেওঁলোকে প্ৰবঞ্চনা দি আছে বা বহু লোকক এনেধৰণৰ প্ৰবঞ্চনাৰ জালত তেওঁলোকে বন্দী কৰিছে গতিকে সেই সন্দৰ্ভত তেওঁলোক অৱগত আছিল নে নাছিল কি জানিব পৰা গৈছে তেওঁলোকে যিহেতু নিজেও নিশ্চয়কৈ তেখেতসকলে যেতিয়া এটা সংস্থাপনৰ বাবে যেতিয়া ঘৰৰ পৰা ওলাই আহে তেখেতসকলে যেতিয়া যিহেতু বহিৰাজ্যৰ পৰা আহে ইয়াত আহি যেতিয়া তেখেতসকলে দেখে যে তেখেতসকলে যিটো কামৰ কাৰণে আহিছিল সেইটো কাম নহয় এইটো এটা টোটেলি এটা প্ৰবঞ্চনা গোট হয় কিন্তু তেখেতসকলৰ কিন্তু ওলাই যোৱাৰ যেন ৰাস্তা নাথাকে সেই সময়ত কাৰণ তেওঁলোকে যিধৰণে আচলতে ঘৰৰ পৰা আচলতে কথা দি ওলাই আহিছিল এই যুৱক যুৱতীসকল সেইমতে বহু যুৱক যুৱতী কিন্তু কাম এৰি যোৱাৰো প্ৰমাণ ইতিমধ্যে পাইছে ক্ৰাইম পাইছে কিন্তু এইসকল যুৱক যুৱতীয়ে কিন্তু সেই চক্ৰটোৰ জালত ভৰি দিয়ে আন একাংশ লোকক প্ৰবঞ্চনা কৰিছিল গতিকে এই সকলো কিন্তু আচলতে সমানেই দুই দোষী গতিকে তেখেতসকলে ক্ৰাইম ব্ৰাঞ্চৰ এই তদন্ত প্ৰক্ৰিয়াত
পূর্ণ সহযোগ করব লাগবে বলে ক্রাইম ব্রাঞ্চের তদন্তকারী বিষয়া কিন্তু জানিবলৈ দিছে। নিশ্চয় খবর নিশ্চয় ধন্যবাদ জানাইছো আপোনালৈ। আর এই সকল অভিযুক্ত 53 অভিযুক্ত যিসকলে গুৱাহাটী মহানগরীর বিভিন্ন প্রান্তত ভুয়া কল সেন্টার কাম করেছিল, যত বিভিন্ন হোটেলত বাহর পাতি আছিল, বেশিরভাগই আছিল বহিরাজ্যর লোক, তেওঁলোকে বিজ্ঞাপন দেখি আহিছিল চাকরি করবলে অসমত, বিপিও সেন্টার তেওঁলোকে চাকরি করিম বলে ভাবিছিল, কিন্তু তেওঁলোকে এনে ধরনের কল সেন্টার প্রবঞ্চনার জালত ভরি দিছিল আর নিজেও তেওঁলোকে জানিছিল যে তেওঁলোকে এনে ধরনের এক কাম করে আছে, এখন অপরাধীর চক্রত তেওঁলোকে ভরি দিছে। তারপরও তেওঁলোকে আরক্ষীর সহায় নললে বা কোনো ধরনের তেওঁলোকে এই কাম করাত এই কামৰ পৰা ওলাই যাব নোৱাৰিলে। আর বর্তমান 53 অভিযুক্তক ইতিমধ্যে জামিন প্রদান করা হয়েছে। ভুয়া কল সেন্টার প্রসঙ্গত যদি এতিয়ালৈকে আসলে মূল যে অভিযুক্ত সেয়াও আর খ্যাত করব পৰা নাই, কিন্তু ভুয়া কল সেন্টার গুৱাহাটী মহানগরী প্রথমেই ক্রাইম ব্রাঞ্চে চলাইছিল, উৎখাত করেছিল, আঠৰ পৰা নটাকৈ এনে ধরনের ভুয়া কল সেন্টার উৎখাত করা হয়েছিল আর বহু অভিযুক্ত গ্রেপ্তার করা হয়েছিল সেই সময়ছোৱাত।